হেল্ল' এভৰি ওৱান এণ্ড ৱেলকাম বেক টু নিউ লেকচাৰ ৱেলকাম টু আই এন ষ্টুডিঅ' ডেট ইজ য়ৰ ফেভৰেট লাৰ্ণিং এডুকেশ্যন চেনেল ৱেৰ ইউ কেন বি লাৰ্ণ এভৰিথিং ইংলিছত গৈ আছে ভয় নাখাবা অসমীয়াতে পঢ়াম ঠিক আছে ত' তোমালোকে জানাই আমি এতিয়ালৈকে লাইফ প্ৰচেছ অৰ্থাৎ জীৱন প্ৰক্ৰিয়াৰ আমি কেইটা লেকচাৰ কমপ্লিট কৰিছোঁ দুটা লেকচাৰ কমপ্লিট কৰিছোঁ যদি তুমি এই দুটা লেকচাৰ তোমালোকে দেখা নাই আই বাটন অথবা তোমালোকে ডিছক্ৰিপশ্যনৰ দুটা ভিডিঅ'ৰ লিংক পাই যাবা পাৰ্ট ওৱান পাৰ্ট টু আছে তোমালোকে কমপ্লিটলি চাই হোৱা তাৰপিছত এই থাৰ্ড টপিকটো তোমালোকে পঢ়া তোমালোকে ইজিলি বুজি পাই যাবা বেসিক্যি এই ইন্টার কানেক্টেড নহয় তথাপি তোমালে এই থার্ড টপিকটু বাট থার্ড পর্শনটা যদি ইজিলি বুজিব পাৰি পারা আৰু তোমাকে জানাই সেবাই তোমাদের বহুত ভাল পায় সেখানে সিঁতে নিজের রোলবিল কিছু সলনি সেই সলনি অনুযায়ী এটা কনসেপ্ট বিল্ড কৰাটো বহুত ইম্পর্টেন্ট হয় আৰু লাইন বা লাইন পড়ি যাওয়া কারণ কুয়েশন কোরআর দিয়ে কোনেও নে আর যত কনসেপ্ট বিল্ড করবো কিতাপৰ আতাবরপরে বাট কনসেপ্ট ইজ দ্য মেইন কুয়েশন অল্প সলনি কৰি দিব লাইনৰ লগত লাইন খেলিব সো কনসেপ্টটা ভালকে বিল্ড কৰিম এই ভিডিওট যত আমি আমার থার্ড টপিক অর্থাৎ পরিবহন তন্ত্রর ওপর আলোচনা করি বিষয়ে উইথ মাই নোটস ইটস ক্যান বি ভেরি ভেরি ইজি অল্প ইংলিশ মাধ্যমে কব লাগে ওকে সো থার্ড লেকচার হয়েছে পরিবহনের উপর পরিবহন মানে চাতে বুলেট ট্রেন ফটো এখন দি দিয়ে থাক বুলেট ট্রেনগুলো ফার্স্ট পরিবহন চলছে তোমার দেহর ভিতর মানে তোমার বডিৰ ভিতর ইনসাইড দা বডি ওকে সো প্ৰথম লাইন কি আছে তেজ এবিধ সৰল সংযোজক কলা তেজ কি কানেক্টিড টিছ্যু হয় তেজ কি এবিধ কানেক্টিড টিছু তেজৰ এবিধ তৰল মাধ্যম আছে ইয়াক প্লাজমা বোলে তেজৰ এবিধ তৰল মাধ্যম আছে তাক প্লাজমা বোলে এতিয়া প্লাজমাই কি কৰে চোৱা দ্ৰহিত অৱস্থাত খাদ্যবস্তু কাৰ্বন ডাই অক্সাইড আৰু নাইট্ৰজেন জাতীয় বৰ্জিত পদাৰ্থবোৰ তেজৰ প্লাজমা অংশই পৰিবহণ কৰে তেজৰ কি অংশই পৰিবহণ কৰে প্লাজমা পৰিবহণ কৰে মই প্ৰথম তিনিটা লাইন লিখাইছোঁ কি লিখাইছোঁ যে তেজ এবিধ সৰল সংযোজক কলা তেজর এভি তরল মাধ্যম আছে ইয়াক প্লাজমা বলে দৌই অবস্থা খাদ্যবস্তু কার্বন ডাইঅক্সাইড নাইট্রোজেন জাতীয় পদার্থব তেজর প্লাজমাঙ্ক পরিবহন করে এটা তন্ত্ৰ কি তার ডেফিনেশন দিয়ে কাৰণ কারণ এক্সামতব নোধে তোমাকে অবজেক্টিভ এমসি কিউ টাইপ কুয়েশন সুদি ন আর তার প্রতি পরিবহন কি তোমাদের জানায় ঠিক আছে লেট এই কারণে মেইন মেইন লাইনসবিল চাই যাওয়া বেসিকলি যাক কুয়েশন হব পাৰে এটা তেজৰ এবিধ তৰল মাধ্যম আছে ইয়াক কি বুলি কওঁ চিকিউ কাৰণে বেষ্ট টু বেষ্ট কুৱেশ্যন হয় ঠিক আছে আৰু তাৰ কামবিলাক দি দিব আৰু এটা কাম নিদিব তোমালোকে সেইটোৱে ভুল হ'ব পাৰে শুদ্ধ হ'ব পাৰে সেইটোৱে তোমালোকে বাচিব পাৰে ঠিক আছে ত' প্ৰথম পেজত এইখিনিয়ে যে তেৰ তেজ এবিধ কি সৰল সংযোজক কৰা হয় তেজৰ এবিধ তৰল মাধ্যম আছে ইয়াক প্লাজমা বোলে দৈত ব্যৱস্থা খাদ্যবস্তু কাৰ্বন ডাই অক্সাইড নাইট্ৰজনজাতীয় বৰ্জিত পদাৰ্থবোৰ কোনো অংশই প্লাজমাই পৰিবহন কৰে নেক্সট আমি চাম নেক্সট আমি কি লাগিছোঁ মানুহৰ হৃদযন্ত্ৰ হৃদযন্ত্ৰৰ আগতে এইটো তোমালোকক চৰি মই বুজাই দিওঁ দেচ ইজ য়ৰ হাৰ্ট এইটো তোমাৰ হৃদযন্ত্ৰ হয় মানুহৰ হৃদযন্ত্ৰ নটছ লাইক এ লাভ হাৰ্ট এইটো তোমাৰ হৃদযন্ত্ৰ হয় ঠিক আছে হৃদযন্ত্ৰ কি হৈছে তুমি তোমাৰ হাতৰ মুঠিখন বন্ধ কৰি দিয়া সেই যিখিনি দেখা পাবা তোমাৰ হৃদযন্ত্ৰ তোমাৰ হাৰ্টখন সিমানখিনিয়ে হয় তোমাৰ এটা দিল বল দিয়ে হিন্দী মানে দিল বলিংগিতো আছেনে বেচিকেলি ঠিকে চোৱা আৰু তোমাৰ হাৰ্টত অৰ্থাৎ তোমাৰ যিটো তোমাৰ কলিজা তোমাৰ হিট যন্ত্ৰত কেইটা চেম্বাৰ আছে চেম্বাৰত মানে চাৰিটা কোঠালিযুক্ত আমাৰ মানুহৰ হাৰ্টত কেইটা কোঠালি আছে চাৰিটা কোঠালি আছে কিয় আছে কিয়নো আমি কি কৰিব লাগে আমি অক্সিজেনযুক্ত তেজ আৰু অক্সিজেন নিযুক্ত তেজ কি বেলেগ বেলেগকৈ ৰাখিব লাগে সেইখিনি আমাৰ হাৰ্ট কি বেছিকেলি আমাৰ সিদ্ধান্ত কি চাৰিটা কোঠালিযুক্ত ওপৰত দুটা কোঠালিক আমি কি বুলি কওঁ অলিন্দ বুলি কওঁ তলৰ দুটা কোঠালিক আমি বাওঁ অলিন্দ মানে নিলয় বুলি কওঁ ওপৰত দুটাক অলিন্দ কওঁ তলৰ দুটাক কি বুলি কয় নিলয় বুলি কওঁ চোৱা বাওঁফালে থকাটোক বাওঁ অলিন্দ বুলি কোৱা হয় বাওঁফালে থকাটোক বাওঁ অলিন্দ বুলি কোৱা হয় ঠিক তেনেকৈ সুফালে সু অলিন্দ বুলি কোৱা হয় বাওঁফালে থকাটোক বাওঁ নিলয় বুলি কোৱা হয় বাওঁ ফালে থকাটোক সু নিলয় বুলি কোৱা হয় এই যি ডায়েগ্ৰামটো তোমালোকে ভালকৈ চোৱা চোৱা বা ফ্লেটৰ বা অলিন্দ আছে তলত বাওঁ নিলা আছে সো অলিণ্ড আছে সো নীলৰা আছে এতিয়া তোমালোকে জানিব লাগিব ইয়াৰ ফাংচনটো কেনেকৈ হয় তোমালোকে বুজিব পাৰিব বহুত ইম্পৰ্টেণ্ট টাইপৰ কুৱেশ্যন ইয়াৰ পৰা সুধিব পাৰে চোৱা ইয়াত যিখিনি তোমালোকক কি দেখাইছে নীলা দেখাইছে ঠিক আছে ব্লু কালাৰ দেখাইছে সেই ব্লু কালাৰখিনি হৈছে কি কাৰ্বন ডাই কাৰ্বন ডাই অক্সাইডযুক্ত তেজ আৰু যিখিনি ৰেড প'ৰ্চন অলপ অলপ বা ইয়েল প'ৰ্চন হয় সেইখিনি তোমাৰ কি অক্সিজেনযুক্ত তেজ হয় চোৱা কি হ'ব প্ৰথম কৰা কি চোৱা ক্লুম ক্ষীৰাৰ শৰীৰতে কি আহিব তোমাৰ হাউফাৱৰ পৰা কি আহিব তোমাৰ হাউফাৱৰ পৰা যিখিনি তেজত অক্সিজেন যোগ হৈ আহিব সেই হাফাৰখিনিৰ তেজখিনি ক'ত আহিব বাওলিণ্ডত সোমাবহি বাওঁ অলিণ্ডৰ পৰা বাও নিলৈ যাব বাও নিলোৱাৰ পৰা মহা ধুমুনি যাব আৰু মহাধাধাধাধাধাধাধাধাধাধুমনিৰ পৰা গোটেই শৰীৰত ডিষ্ট্ৰিবিউট হৈ যাব লেটছে ক্লুম ক্ষীৰাৰ পৰা আহিলে অক্সিজেনযুক্ত তেজ বাও অলিণ্ডত সোমাবহি বাও অলিণ্ডত সোমোৱাৰ পিছত বাওঁ নিলৈ যাব বাও নিলোৱাৰ পিছত ক'ত যাব মহা ধুমুনী যাব মহাধাধাধাধাধাধাধাধাধাধুমনিৰ পৰা তোমাৰ শৰীৰত য'ত য'ত তেজৰ অক্সিজেনৰ প্ৰয়োজন হৈছে তাত তাত যাবগৈ যদি কিবা নইচ আহি আছে চক ইগনকে কনচেপ্টটো বুজিবলৈ ধ্যান দিয়া এইখিনি হ'ল বাৰু হ'ল এতিয়া চোৱা তোমাৰ অক্সিজেনখিনি তোমাৰ দেহতটো গ'ল আৰু তাত কি কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ব এই কাৰ্বন ডাই অক্সাইডখিনি ক'ৰ পৰা আহিব আহিব তোমালোকে চোৱা কাৰ্বন ডাই অক্সাইডখিনি কোনে নাহিব ঊৰ্ধ মহাশীৰে কি কৰিছে কাৰ্বন ডাই অক্সাইডখিনি লৈ আহিছে চোৱা এৰ'চিন চোৱা লৈ আহিছে নিম্ন মহাশীৰেও কি কৰে কাৰ্বন ডাই অক্সাইডখিনি লৈ আহিছে লৈ আহি প্ৰথম ক'ত সোমালে সু অলিণ্ডত সোমালে কাৰ্বন ডাই অক্সাইডযুক্ত তেজখিনিৰ পিছত সো নীলয়ে সোমালে সু নীলয়ৰ পৰা ক'লৈ গ'ল ক্লুম ধুমুনিৰ পালেগৈ ক্লুম ধুমুনিৰ পৰা ক'ত যাব হাও ফাও যায়গৈ ক'লৈ যায়গৈ হাও ফাওলৈ যায়গৈ ক'লৈ যায়গৈ হাও ফাওলৈ যায়গৈ হাও ফাঁত শোধ নহয় এইখিনি বাহিৰত ওলাই যায় আৰু বা ৰিপিট কৰিম নেকি বাট এইখিনি চোৱাচোন ড্ৰয়িং ৱাচ আণ্ডোন এইটো বহুত মানে প্ৰব্লেম দিয়ে মাজে মাজে ঠিক আছে তো কি হৈছে তোমাৰ চোৱা ঊৰ্ধ মহাশীৰাৰ পৰা তেজ আহিব কাৰ্বন ডাই অক্সাইডযুক্ত নিম্নক্ষীৰাৰ পৰা আহিব শৌন সোমাব সৌ নীলাই যাব সৌনীলৰ পৰা মহা ধমণি মহা ধমনী বহে কৈছোঁ ক্লুম ধমনিলৈ যাব আৰু তাৰ পৰা তোমাৰ ক'দলৈ যাব তোমাৰ হাউফাৱলৈ যাব ঠিক আছে তাৰে বুজাবলৈ এটা বেষ্ট এটা পিকচাৰ আছে আই উইল শ্ব' ইউ অ'কে মই তোমাক দেখাই আছোঁ ৰ'বা ক'ত গ'ল পিকচাৰটো ভাই চব কিতাপৰ এটা এটা অংশ কানি লৈ আহিছোঁ চোৱা চোৱা হাওফাৱৰ পৰা কি হৈ গ'ল ক্লুমক্ষীৰে কি কৈছিলোঁ ক্লুমখীৰে তোমাৰ অক্সিজেনযুক্ত তেজ আহি মহা সোমালহি মহা ধুমুনীয়ে গোটেই শৰীৰত গ'ল মহাশেয়াৰ পৰা ক'লৈ গম ক্লুম ধুমুনিৰ পৰা আকৌ ক'ত হাঁহফাৰলৈ গুচি গ'ল তাত যিটো লিখাইছোঁ ইয়াৰ টো এজ ইট ইজ সেইধৰণে মই তোমালোকক এক্সপ্লেইন কৰি দিছোঁ কাৰণ বহুত ল'ৰা ছোৱালীয়ে এই তোমাৰ যিটো ষ্ট্ৰাকচাৰ সেইটো বুজি নাপায় ঠিক আছে তো এইখিনিয়ে আশাৰ সিছোঁ বুজি পাইছে নেক্সট লাইনবিলাক বহুত তেতিয়া নহয় ডেটছ চিটছ ক্লিয়াৰ হ'ব চোৱা সু অলিন্দকোচন হোৱাৰ সময়ত ইয়াৰ পাশ্চাত্য দেশত অৱস্থিত কোঠালি দুৱাৰ মুকলি হৈ যায় চোৱা সো অলিন্দ যেতিয়া সংকোচন হ'ব তেতিয়া তাৰ দুৱাৰটো মুকলি হৈ যাব মুকলি কি দুৱাৰ হ'ব মই আবাৰ কৈ দিছোঁ তোমালোকক লেটছ টে ইয়াত চোৱা ইয়াত কিছুমান কি আছে কপাত থাকে ঠিক আছে সো অলিন্দ সু নীলয় ঠিক আছে তাৰপিছত বাওঁ অলিন্দ বাও নিলয় মাজত কিছুমান কেতিয়াই কপাত থাকে তাৰ ওপৰত কি হয় তেজ অলিণ্ডৰ পৰা অলিন্দৰ পৰা নীললৈতো তেজ যাব পাৰে বাট নীলৰ পৰা তেজ অলিন্দলৈ উঠি যাব নোৱাৰে সেই কিছুমান কপাত থাকে ঠিক আছে চোৱা যেতিয়া সু নীলা সংকুচিত হয় ইয়াৰ পৰা তেজ হাওফাৰলৈ যায় হাউফাত এই তেজ শোধন কৰা হয় নীলৰ পৰা তেজ দেহৰ বিভিন্ন অংগলৈ পৰিবহণ কৰাৰ কাৰণে অন্ত অলিন্দখন চথেষ্ট ডাঙৰ হয় অন্ত নীলৰ বেৰখন যথেষ্ট ডাঙৰ হয় সোলিণ্ড আৰু সো অলিণ্ড আৰু সো নীলৰ বাৰ নীলৰ অলিন্দৰ কপাত থাকে এইকাৰণে নীলৰ পৰা যে চুলিলে যাব নোৱাৰে তোমালোকে এইখিনিতো বুজি পাইছাই ঠিক আছে তাৰ মধিও তোমালোকে এই ছবিখনৰ পৰাই তোমালোকে যে ফাংচন লিখিব দিয়া এই ছবিখনৰ পৰা লিখিবা তথাপি ফাংচন লিখিব নিদিয়ে তোমালোকে তোমালোকক খালী কেইটামান কথাই সুধিব যে কি সুধিব যে ক্লুম ধুমুনি মই ক্লুম ধুমনিৰ কথা কৈছোঁ চোৱা ক্লুম ধুমনিৰ পৰা কি হয় তেজ নাহে তেজ আহি ক্লুমখীৰাৰ পৰা কাৰ্বন ডাই অক্সাইডযুক্ত নহয় অক্সিজেনযুক্ত তেজ আহে অ' টো যুক্ত তেজ গ'লে সেই ক্লুমক্ষীৰে যাব বাওলিণ্ড বাও নিলয় এৰ'বিলাক ফল' কৰিব মহা ধুমুনীৰে গোটেই শৰীৰত যাবগৈ ঠিক আছে তোমাৰ চেলবিলাকত যাবগৈ নেক্সট তোমাৰ ঊৰ্ধ মহাশীৰাৰ পৰা চি অ' টু যুক্ত তেজ আহিলে চি অ' টো যুক্ত তেজ মুৰ্ধ মহাৰ পৰা নিম্ন মহাশীৰাৰ পৰা গৈ সিণ্ড সো নিলয় সোমাই ক'লৈ গ'লে কুম ধমনী যাব ক্লুম ধমনিৰ পৰা আউট হৈ যাব ঠিক আছে অ'কে ত' বেছিক কনচেপ্ট এইখিনি ৰাখি যোৱা হৃদযন্ত্ৰ তাতকৈ বেছি আৰু তোমালোকক নোসোধে এতিয়া চোৱা হাফ আৱাৰ যে অক্সিজেন টেষ্ট কেনেকৈ হয় চোৱা চোৱা যিবিলাক প্ৰাণী যেনে পক্ষী আৰু স্তন্যপ্ৰাই দেহৰ উষ্ণতা নিৰ্ণয় বাবে সদায় নিৰ্দিষ্ট পৰিমাণৰ শক্তিৰ প্ৰয়োজন হয় যাৰ বাবে আমি প্ৰচুৰ পৰিমাণে অক্সিজেন আৱশ্যক চাৰিটা কোঠালিযুক্ত হৃদযনেৰে যথেষ্ট অক্সিজেন যোগান ধৰিব পাৰে অন্য কিছুমান প্ৰাণীৰ ক্ষেত্ৰত দেহৰ উষ্ণতা নিৰ্ণয় শক্তিৰ আৱশ্যক নহয় এনে প্ৰাণীৰ উষ্ণতা নিৰ্ভৰ নকৰে চোৱা তোমাৰ শৰীৰৰ যি উষ্ণতা আমাৰ এতিয়া উষ্ণতা তোমাৰ ঠাণ্ডা দিন হয় গৰম দিন আমাৰ তেজ কৰাইকেইটাই গৰম থাকে কিয়নো আমাৰ কাৰ্বন ডাই অক্সাইডযুক্ত তেজ আৰু অক্সিজেনযুক্ত তেজ কেতিয়াও মিহলি নহয় ঠিক আছে যিখিনি মই তাত তোমালোকক কি কৰিছোঁ তাত এক্সপ্লেইন কৰিছোঁ এইখিনিয়ে চব এইখিনি আছে বাট এইখিনি খালী নোট ফৰ্মত আছে যিখিনি মই তোমালোকক দেখাইছোঁ আৰু চোৱা আমাৰ দেহত কি হয় তেজ দুবাৰ কলিজা অৰ্থাৎ হাৰ্ট অৰ্থাৎ হিড পিণ্ডৰ মাজে কিয় পৰিবাহিত হয় যাৰ বাবে এক দ্বৈত পৰিবহণ বুলি কোৱা হয় তাৰ বাবে কি বুলি কয় দৈত্য পৰিবহণ বুলি কোৱা হয় ঠিক আছে আই হোপ ডেট লাইন ইজ ক্লিয়াৰ পেচেই কোনো নাই এইখিনি পঢ়ি চাবা বাৰু মাছে কি ফুলৰ সহায়ত কৰে জানাই চবেই এইখিনি ৰক্তনালিকা চব ব্লাড ভেচেলছৰ বিষয়ে চাওক ধমনিবোৰ এক প্ৰকাৰৰ ৰক্তজালিকা ধমনিবোৰ কি এক প্ৰকাৰৰ ৰক্তজালিকা যিখিনি লাইন মই হেণ্ডেলাইট বা হাইলাইটছ কৰিছোঁ তোমালোকেও বুকছত হাইলাইট কৰি যোৱা ইম্পৰ্টেণ্ট হয় ধুমনিবোৰে হৃদযন্তৰ পৰা দেহৰ পৰা আন অংগলৈ তেজ কঢ়িয়াই নিয়ে আনে মই ৰাখিব লাগিব আন দেহৰ অংগৰ পৰা তেজ কোনে কঢ়িয়াই লৈ আহে ধমনিবোৰে লৈ আহে উচ্চ চাপৰ ফলত হৃদযন্ত্ৰৰ পৰা তেজ ওলাই আহে সেইকাৰণে ধমনিবোৰৰ বেৰ দাঁত আৰু স্থিতিস্থাপক গুণসম্পন্ন হীৰাবোৰ দেহৰ বিভিন্ন অংগৰ তেজ কঢ়িয়াই নিয়া যায় মেছেজ আহি গ'লো ইয়াৰ পৰিৱৰ্তে ইয়াত কপাত থাকে বা সেইকাৰণে তেজৰ পৰিবহণ একমুখী ইম্পৰ্টেণ্ট হয় নতুবা কোনো এটা অংগত কোলাত সোমাই পৰা ধমনিবোৰ ভাগ ভাগকৈ সৰু নলিকা সৃষ্টি কৰে আৰু প্ৰতিটো কোষক স্পৰ্শ কৰে সৰু সৰু নলিকাবোৰে একোষী আৰু আৱৰণযুক্ত ইয়াক ৰক্তজালিকা বা ব্লাড কেপিলেৰিজ বুলি কোৱা হয় চোৱা ৰক্ত জালিকা বুলি কৈছে না তো ৰক্ত জালিকা কি এক প্ৰকাৰে ধমনীয়ে হয় মৰাহি বুলিব সেইবোৰ সৰু সৰু নলিকা হয় একোষি তোমাৰ প্ৰতিটো চেলৰ লগত যেতিয়া এটেজ হৈ যায় তাক ৰক্ত জালিকা বুলি কোৱা হয় এতিয়া তেজক ৰক্ত জালিকা পাতল বেৰৰ মাজত পাতৰত প্ৰজন্মই ঘটে চোৱা ৰক্তজালিকাৰ পাতৰ পাতল বেৰ থাকে ঠিক আছে ৰক্ত জালিকা কেতিয়াবা পাতল বেৰ থাকে থাকে বিনিময় হ'ব পাৰে ৰক্ত জালিকাবোৰক পুনৰ লগ লাগি হীৰা গঠন কৰে শীৰাবোৰে বিভিন্ন অংগৰ পৰা তেজ হৃদযন্তলৈ কঢ়িয়াই লৈ যায় লাইন সেইখিনিৰ পৰাই তোমালোকে অলপ বুজি পাব লাগিব একো নহয় ধুমুনিবোৰ এক প্ৰকাৰৰ ৰক্তজালিকা হয় ধুমুনিবোৰে হৃদযন্ত্ৰৰ পৰা দেহৰ অংগলৈ তেজ কঢ়িয়াই নিয়ে ঠিক আছে ধুমুনিবোৰে কি কৰে তোমাৰ হৃদযন্ত্ৰৰ পৰা অক্সিজেনযোগে তেজ শৰীৰৰ গোটেইখিনি অংগলৈ লৈ যায় উচ্চ চাপৰ ফলত সিজনৰ পৰা তেজ ওলাই আহে উচ্চ চাপৰ পৰা সৃজনৰ পৰা তেজ ওলাই আহে যাবলৈ চোৱা এতিয়া তোমাৰ যদি বেৰখন দাঁত নহয় ধুমুনিবোৰৰ তোমাৰ ব্লাডবিলাক কি যাব ফাটি যাব মানে ব্লাড ৱেচেলছবিলাক ফাটি যাব অৰ্থাৎ ৰক্ত নালিবিলাক ফাটি যাব সেইকাৰণে এইবিলাক কি হয় ডাঠ হয় আৰু স্থিতি থপকণতা আকৌ নিজৰ পুনৰ নিজৰ স্থানত আহি যাব পাৰে ইলাষ্টিক বুলি কয় ইয়াক ঠিক আছে শিৰাবোৰে দেহৰ বিভিন্ন অংগৰ পৰা তেজ কঢ়িয়াই আনি পাছত হৃদযন্ত্ৰলৈ উভতাই আনিছোঁ য'ত আমি কি চাই আছিলোঁ ধুমুনিবোৰ এক প্ৰকাৰৰ ৰক্ত জালিকা হয় এই ধুমুনিবোৰ হৃদযন্তৰ পৰা আন দেহৰ অংগলৈ কি লৈ যায় তেজ কঢ়িয়াই লৈ যায় এইখিনি বিষয়ে আমি গম পাইছোঁ আৰু তাৰ কিছুমান ইম্পৰ্টেণ্ট লাইনছ হয় যিবিলাক তোমালোকে মনত ৰাখিবা কাৰণ ইয়াৰ পৰা এম চি কিউ টাইপ কুৱেশ্যন আহিব অবজেক্টিভ টাইপ কুৱেশ্যন অলপ চলপ আহিব তো এক নম্বৰীয়া কুৱেশ্যনৰ কাৰণে কি লাইন উঠাই দিব তোমালোকে ধৰিব নোৱাৰা হৈ আছে ত' প্ৰতিটো লাইন ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়াৰ পইণ্ট অফ ভিউ এক্সামৰ পইণ্ট অফ ভিউ ঠিক আছে ত' নেক্সট চাওঁ নেক্সট পেজত কি আছে নেক্সট পেজত আছে ৰক্ত নলিকা চোৱা ব্লাড ভেচেলছৰে আৰ অলপ কি আছে চোৱা অনুচক্ৰিকাবোৰে ৰক্তচক্ষণ হোৱা ঠাইত তেজ গোট মাৰি ৰক্তৰ পৰা ৰক্ষা কৰে লক্ষিকা ঠিক আছে সেইখিনি বাদ দিয়া বাৰু অনুচক্ৰিকা কি চোৱা তোমাৰ গাত যদি কোনোবাই কিবা এটা মাৰি দিলে আৰু তোমাৰ গাৰ পৰা তেজ ওলাই আছে সেই তেজখিনি গোট মাৰিবলৈ কোনে হেল্প কৰিব ৰ ৰক্ত চক্ৰীকাই হেল্প কৰিব ৰক্তচক্ৰীকাই হেল্প কৰে কোনে হেল্প কৰে ৰক্তচক্ৰীকাই সেইখিনি তোমালোকে খালী এইটোৱে মন ৰাখিবলৈ কোনে হেল্প কৰে ৰক্তচক্ৰীকে হেল্প কৰে কোনে হেল্প কৰে কেনেকৈ হেল্প কৰে এইখিনি তোমালোকে যদি ছাইন্স লোৱা ইলেভেন্থত সেইখিনি সময়ত তোমালোকে যায় মানে গম পাবা ঠিক আছে আগত চোৱা লখিকা তেজৰ এবিধ তৰল মাই পদাৰ্থ তাক ৰসিকা বুলি কোৱা হয় তেজৰ আন এবিধ তৰল মাধ্যম আছে যাক প্লাজমা বুলি কয় আন এটি মাধ্যম আছে তাক কি লয় লখিকা বুলি কোৱা হয় তেজৰ সংবহন তন্ত্ৰটোৱে লখিকৰ আন এক প্ৰকাৰৰ সংবহন তন্ত্ৰ ৰসী কোষৰ বেৰত থকা ছিদ্ৰবোৰে কিছুমান প্লাজমা প্ৰটিন আৰু ৰক্ত ওলাই আহি কলাৰ অন্তিক স্থানত তৰল পদাৰ্থ গঠন কৰে এই তৰল পদাৰ্থবোৰকে লক্ষিকা বুলি ৰখিকাক বোলে আন্দোলন কৰি লোৱা একজামৰ সুধি দিব পাৰে তথাপিও তোমালোকে জানিব লাগে কথাবিলাক ঠিক আছে লখিকাবোৰে তেজৰ প্লাজমা দৰে কিন্তু ই বৰণহীন আৰু প্ৰটিনহীন মন ৰাখিব লাগিব প্লাজমা আৰু লক্ষিকাৰ মাজত পাৰ্থক্য কি যে তোমাৰ তেজ কি ৰঙা হয় বা প্লাজমা অলপ কালাৰ হ'ব পাৰে বাট তোমাৰ যিখিনি লক্ষিকা থাকে লখিকাৰ কোনো বৰণ নাই আৰু ইয়াত প্ৰটিন কম পৰিমাণে থাকে বা প্লাজমাত প্ৰ'টিন বেছি পৰিমাণে থাকে ঠিক আছে অন্তঃকোষীয় স্থানৰ পৰা লক্ষিকাবোৰে লক্ষিকা কেশীবোৰবোৰত মুকলি হয় লক্ষিকা কেশীবোৰৰ পৰা লক্ষিকা নলিকা গঠন হয় আৰু ইয়াৰ পৰা ডাঙৰ ডাঙৰ শীৰা গঠিত হয় এনেদৰে লক্ষিকাবোৰে অন্তৰ পৰা পাচিত থকা সুষণা চৰ্বি অংশ কঢ়িয়াই নিয়ে এনেদৰে লখিকাবোৰে অন্তৰ পৰা পাচিত থকা সুষণৰ চৰ্বি অংশ কঢ়িয়াই নিয়ে অতিৰিক্ত তৰল পদাৰ্থ অন্তঃকোষীয় স্থানৰ পৰা তেজলৈ উভতি আনে অতিৰিক্ত তৰল পদাৰ্থ ভাগ অন্তকীয় স্থানৰ পৰা তেজলৈ উভতি আহে কোনে লক্ষিকাই মৰ সি বুলিব লক্ষিকাই মূলতঃ তোমাৰ চৰ্বি অংক কি কৰে কি কৰে সিহঁতে কঢ়িয়াই নিয়ে ঠিক আছে নেক্সট চাওঁ লখিকা ইমান পি এইচ ডি কৰিব নালাগে এতিয়া চোৱা কিয়নো তোমালোকৰ অবজেক্টিভ টাইপ কুৱেশ্যনী আহিব ইন ডেপ্থ নলেজ লাগে যদি ইলেভেনত ছাইন্স ল'বা ব্লাড ব্লাড ৱেচেলছ আৰু ব্লাড ব্লাড ফ্লুড বডি ফ্লুড এণ্ড দা চাৰ্কুলেশ্যন নামৰ চেপ্তাৰ আছে তাত ইন ডেপ্থ নলেজ ইয়াত পাই যাবা তোমালোকে বাৰু এইখিনি অলপ অলপ বস্তু খালী জানিব লাগে ঠিক আছে যিখিনি নোটছখিনিৰ জৰিয়তে তোমালোকে জানি যাবা ঠিক আছে আৰু মেক্সিমাম ষ্টুডেণ্টে ভিডিঅ'টো সম্পূৰ্ণ নাচাই খালী নোটছৰ কাৰণে আহে ডেট ইজ এ ভেৰি ভেৰি বেড থিং তোমালোকে লেকচাৰটো সম্পূৰ্ণ চাবা মই কি বুজাব পাৰিছো সেইটো তোমালোকে বুজিব লাগে ঠিক আছে নেটছ চাওক কি আহে উদ্ভিদ দেহত পৰিবহণ চাওক মেইন কথা উদ্ভিদৰ দেহত দুই ধৰণৰ বস্তু পৰিবহণ হ'ব পাৰে পানীৰ পৰিবহণ আৰু কিহৰ পৰিবহণ হ'ব পাৰে খাদ্যৰ পৰিবহণ এতিয়া পানীৰ পৰিবহণ কোনে কৰে পানীৰ পৰিবহণ কৰে তোমাৰ জাইলেমে আৰু খাদ্যৰ পৰিবহণ কৰে তোমাৰ ফুলুৱেম নামৰ কিছুমান কলাই ঠিক আছে চোৱা পানীৰ পৰিবহণ ট্ৰান্সপৰ্ট অফ ৱাটাৰ জাইলেম কলাৰ নলিকা ট্ৰেকীটবিলাকে উদ্ভিদৰ শিপা কাণ্ডৰ পাতৰ পৰস্পৰৰ মাজত সংযোগ হৈ গোটেই দেহৰ বিভিন্ন অংশলৈ সৰহবৰ পৰাকৈ এটা সংবহন ক্ষতি সৃষ্টি কৰে শিপাৰ যিবিলাক কোষত মাটিদক সংস্পৰ্শ কৰি থাকে সেইবিলাক সক্ৰিয়ভাৱে আয়নবিলাকৰ গ্ৰহণ কৰে ইয়ে শিপা আৰু মাটিৰ মাজত আয়নৰ কাৰণে তাৰতম্য সৃষ্টি সেয়ে এক তাৰতম্য দূৰ কৰিবলৈ পানী শিপাৰ পৰা ওপৰলৈ শোষণ কৰা হয় ইমানখিনি ইনডেপ নলেজ তোমালোকে জানিব যদি মন নাযায় খালী এটা কথা মাৰিবলৈ গছত বা উদ্ভিদত পানীৰ পৰিবহণৰ কাৰণে কোনটো কলা দায়ী হয় জাইলেম কলা আৰু কেনেকৈ হয় আয়ন আৰু মানে গছৰ শিপা আৰু মাটিৰ মাজত আয়নৰ তাৰতম্য হয় যাৰ ফলত কি হয় মাটিৰ পৰা পানী ওপৰলৈ উঠি যায় ঠিক আছে চোৱা উদ্ভিদে শোষণ কৰা অতিৰিক্ত পানী বাষ্পীয় অংশই বাষ্প আকাৰে এৰি দিয়া প্ৰক্ৰিয়াটো বাষ্পমোচন বুলি কয় এতিয়া পানীয়ে যিখিনি উদ্ভিদে পানী যিখিনি লয় সেইখিনি গোটেইখিনিতো নালাগে বাৰু সেইখিনি যিখিনি নালাগে সেইখিনি ষ্টমাৰটা অৰ্থাৎ পতণ্ডৰ জৰিয়তে মনত খুৰা আমি প্ৰথম লেকচাৰটো জানিছিলোঁ পতন্দৰ জৰিয়তে কি কৰে এৰি দিয়ে ঠিক আছে আর ইয়াকে বাশ প্রমোশন কোয়া হয় মনে দি লাগবে প্রশ্ন দিয়ে শোষণ উদ্ভিদর অতিরিক্ত পানী অংশ এৰি দিয়ে প্রক্রিয়া কি কয় ডেস্ট এনে সাইড অপশন দিয়ে দিব বামোশন না থাকবে কেক্ট অপশন ইজ বাশ প্রমোশন সব জানে অর্থাৎ ট্রান্সপিশনস্কে আছে ইয়া চোৱা শালু সংশ্লেষণ প্ৰক্ৰিয়াত উদ্ভাৱিত দ্ৰৱনীয় পদাৰ্থবিলাক খাদ্যৰ সংবোধন তন্ত্ৰত খাদ্য স্থানান্তৰকৰণ বোলে এই উদ্ভিদে ফুলনাই সংবোধন তোলাৰ হয় এতিয়া শালু সংশ্লেষণ প্ৰক্ৰিয়াত ফাৰ্ষ্ট লেকচাৰত মই ৰখা শালু সংশ্লেষণ প্ৰক্ৰিয়াত আমি গ্লুক'জ উৎপন্ন কৰিছিলোঁ নে কৰিছিলোঁ এতিয়া সেইখিনি যেতিয়া পৰিবহণ কৰা হ'ব নিজৰ দেহত গোটেইখিনিতে বিলাই দিয়া হ'ব তাক খাদ্য স্থানান্তৰকৰণ বুলি কোৱা হয় মই এইবিলাক ডেফিনেশ্যন ৱাইজ তোমালোকৰ এম চি কিউ অবজেক্টিভ দি দিব কুৱেশ্যন প্ৰক্ৰিয়াটোৰ নাম কি দি দিব চাৰিটা অপশ্যন চ' ইট দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট নোট ডাউনছ ইয়ৰ বুকচ বইত বা বুকছত নোটছ কৰি লোৱা নম্বৰ এনে নাহে নম্বৰ এবাৰ টান হ'ব মই কৈ দিছোঁ ঠিক আছে ফুতৰ ফেইল কৰা আশা আছে কথা বাদ দিয়া চাওক মানে মই নিজে কৈ আছোঁ বাট চৰি এই উদ্ভিদে ফলুয়েম নম্বৰ সংগ্ৰহণ কৰাৰ যোগেদি সম্পন্ন হয় কোনে কৰে ফলুয়েমে কৰে মই ৰাখিব লাগিব নেক্সট যোৱা এইটো লাইন চৰি গাইচ এইটো লাইন দুবাৰ দুবাৰ ই হৈ গৈছে কপি হৈ গৈছে চ' নেক্সট লাইন চাওঁ চোৱা খাদ্যৰ পৰিবহণ খালু সংশ্লেষণ প্ৰক্ৰিয়াত উৎপাদিত দ্ৰবণীয় পদাৰ্থবিলাক পৰিবহণ খাদ্য সংবহন অৰ্থাৎ খাদ্য স্থানান্তৰণ বোলে এই ফুলনৰ যোগেদি কঢ়াটো তেতিয়াও লিখিছোঁ গম পোৱা যামগৈ ফুলমে খালু সংশ্লিশ প্ৰকাৰ উৎপাদিত হোৱা এমিন' এচিড আৰু অন্য কিছুমান পদাৰ্থ পৰিবহণ কৰে কি কৰে এমিন' এচিড গাইজ এনিম' এচিড এমিন' এচিড পধাৰ্থবিলাক উদ্ভিদৰ দেহত সংবানক ঊৰ্ধমুখীৰে ওপৰফালে হয় তলফালেও যাব পাৰে দুবিধে চালনী নলিকা চৌফালে যাব পাৰে কি খাদ্য যাব পাৰে বাট পানীৰ পৰিবহণ কি কেৱল ওপৰৰ ফালে আছিলে নে নাই আছিলে শিপাৰ পৰা পাটলৈকে ঊৰ্ধমুখী আছিলে বাট খাদ্যৰ পৰিবহণ পাটৰ পৰা এভৰি পইণ্ট অফ দি প্লাণ্ট প্লাণ্টৰ মানে গছৰ যিকোনো এটা অংশত যাব পাৰে নেক্সট চাওক কি আছে ভৌতিক সহায়ত সংঘটিত হোৱা বুলি বৰ্ণনা কৰিব পাৰি ফুল চোৱা ফ্লুৱেমে বেচিকেলি তোমাৰ কি হয় তোমাৰ যিখিনি জাইলএম আছে জাইলএমে পানী ওপৰলৈ ঠেলিবলৈ তাৰ কি নহয় এ টি পি অৰ্থাৎ শক্তিৰ প্ৰয়োজন নহয় কিয় নহয় কাৰণ তাত তাৰ টেমক সৃষ্টি কৰে পানী অকলে ওপৰলৈ উঠি যায় ফ্লুৱেমৰ ওচৰতটো এনেকুৱা ধৰণৰ কোনো ব্যৱস্থা নাই তাক ইফালেও দিব লাগিব তলফালে সোপৰ ফালে চবৰ ফালে তাক কি কৰিব লাগিব খাদ্য দিব লাগিব সেইকাৰণে সি কি কৰে এ টি পি খৰচ কৰে চোৱা লিখা আছে চোৱা চুৰ্ক্ৰ দৰে পথাৰতে বোলে ফ্লুৱেম ক'লে ভিতৰলৈ স্থানান্তৰ হওঁতে এ টি পি আহৰণ কৰা শক্তি কি হয় ব্যৱহাৰ কৰে কি ব্যৱহাৰ কৰে এ টি পি ব্যৱহাৰ কৰে ফ্লুৱেমে আকৰ্ষী চাপৰ বৃদ্ধিৰ ফলত পানীৰ ভিতৰলৈ গতি কৰে আকসী মানে ব্যাপন বা আকৰ্ষী মানে অশ্মচিছ বুলি কয় ঠিক আছে ইংলিছত ক'লে তাৰ ভিতৰত পানী কিয় ভিতৰলৈ আহি যায় এই চাপৰ সময়ত প্ৰধাৰ্থবিলাক কম চাপযুক্ত ফ্লুৱেম আৰু মানে তোমাৰ প্ৰেছাৰৰ কি কৰে প্ৰেছাৰৰ তাৰ টাইমত যেতিয়া ঘটাব কম প্ৰেছাৰৰ পৰা বেছি খাদ্য তোমালোকে জান নাই এইটো তোমালোকে গ্ৰেডিয়েণ্ট জানিব লাগে সদায় কমৰ পৰা বস্তু কি হয় বেছি বস্তু কি মানে জানাই তাৰ তোমাক ঘটাব লাগিব উদাহৰণস্বৰূপে বসন্ত শিপা বা মূল আৰু কাণ্ডবিলাকত সঞ্চিত শৰ্ট কৰা বিকৃত কুমলীয়া কলিবিলাকলৈ সংঘটিত শক্তিৰ যোগান ধৰে এক্সাম্পলছ মই ৰাখিবলৈ ফ্লুৱ বিলাক ক'ত ক'ত খাদ্য থাকে বেছিকৈ বসন্ত যিখিনি শিপা কাণ্ড মেলে সেইখিনি কিহে সহায় কৰে শক্তিৰ যোগানৰ সহায়তে ধৰা হয় এতিয়া মুঠ মুঠ ওপৰতে কিতাপৰ এন চি আৰ টি লাইন তোমালোকক পঢ়াই দিওঁ কাৰণ সেইখিনি বহুত ইম্পৰ্টেণ্ট হয় তাৰ ওপৰত চোৱা তেজ বিতল সংযোগৰ পদাৰ্থ বুলি কোৱা হয় তেজৰ বিতলৰ মাধ্যম আছে প্লাজমা বোলে প্লাজমা ৰক্ত কোষবোৰত উপঙি থাকে দ্ৰবৃত অৱস্থাত কাৰ্বন ডাই অক্সাইড মই সেইখিনিকে লিখি দিছোঁ বাৰু ইয়াৰ উপৰি বিভিন্ন প্ৰকাৰৰ লৱণ আদিও তেজে পৰিবহণ কৰে তেজৰ অংকলৈ পৰিবহণ কৰা পাম্পযুক্ত অংক সকলো লাগে সেইটোক আমি কি সিদ্ধান্ত বুলি কওঁ নেক্সট লাইন চাওক কি আছে আগৰ খণ্ডতে আমি পাইছোঁ যে সোর্ি গাই সেখানে আর ডাবল ডাবল লিখা গেছে মোট না নাখে কিছুটা আমাৰ পামকল হৃদযন্ত্ৰ মানুহৰ হৃদযন্ত্ৰ হাতৰ মুঠিৰ সদৃশ পেশীযুক্ত অংগ তেতিয়া অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড দুয়োবিধ গেছ পৰিৱহণ কৰক অক্সিজেন গেছ বেলেগ বেলেগ কৰি ৰাখিব লাগে সেইকাৰণে আমাৰ দেহত কেইটা গোঠালি আছে বন্ধুসকল চাৰিটা গোঠালি আছে ওপৰত দুটাক অলিণ্ড বুলি কোৱা হয় তলত দুটাক নীলয় বুলি কোৱা হয় তাৰপিছত চ' ক'ৰ পৰা তেজ ক'লোহে সেইখিনি আৰু এবাৰ বুজাই দিছোঁ ক্লুমখিলাৰ পৰা অক্সিজেনযুক্ত তেজ আহি বাওঁলিন্দঅলিণ্ডৰ পৰা বাওঁ নীলয় যাব বাওঁ নীলৰ পৰা মহা ধমনীৰে গোটেই শৰীৰৰ এটা এটা অংগলৈ যাবগৈ আমি পাই গৈছোঁ ধমুনী কি কৰে সকলো অংশলৈ কি কঢ়িয়াই লৈ যায় অক্সিজেনযুক্ত তেজ কঢ়িয়াই লৈ যায় মনত ৰখা নেক্সট পেজত আছিলে মই পঢ়াইছিলো তোমালোকক নেক্সট চোৱা অক্সিজেনযুক্ত তেজ এতিয়া কাৰ্বন ডাইক্সাইড উৎপাদন হ'ল মহাধাধুমণি মহিন্ন মহাশীৰ কি কৰিব আহিব শীৰা মতলব কেপেল বুলি কয় হয় নহয় সেইখিনি আহি কি হ'ল বা শুৱলিন্দোম শুৱলিন্দৰ পৰা সুনীলৰ সু নীলৰ পৰা চিধা ক'লৈ গ'ল ছোৱাহী ক্লুম ধমুনী গ'ল ক্লুম ধমনিৰ পৰা কি হৈ গ'ল তেজখিনি তোমাৰ হাঁহ ফালে গ'ল হাঁহ ফাৰৰ পৰা শোধন কৰি বাহিৰলৈ ওলাই গ'ল অলিন্দ আৰু নীলৰ মাজত কপাত থাকে যাৰ ফলত কি হয় যে নীলৰ পৰা তেজ অলিন্দলৈ উভতি যাব নোৱাৰে আৰু এটা ষ্টেণ্ডে মোক নাম সুধিছে নামখিনি মই কৰি দিব পাৰোঁ সু অলিন্দ আৰু সু নীলয়ৰ মাজত তোমাৰ বাইকাৰ স্পীড ৱেলভ থাকে আৰু বাওঁলিণ্ড' আৰু বাউলিলৰ মাজত তোমালোকক ট্ৰাই কীড ৱেলভ থাকে যিখিনি তোমাৰ চিলেবাছত অন্তৰ্গত নাই ইমান ইনজেক্ট তোমালোকক নোখোধে তোমাৰ এন চি আৰ টিত নাই তোমাৰ কনচেপ্ট বেচটো ইমান নুখোধে তোমাৰ কিতাপত যিখিনি লাইন আছে তাৰে কনচেপ্ট খুজিব তাৰ তোমাৰ ইমান নুসোধে ঠিক আছে তাকো মই কৈ দিছোঁ নেক্সট চাওঁ আমি কি আছিলে নেক্সট পেজত অ'কে নেক্সট পেজ ডিছ ইজ ডেৰ নেক্সট পেজ যিখিনি মই ডাইৰেক্ট উঠাই লৈ গৈছোঁ চোৱাহী চোৱা কি ক্ৰমক্ষীৰ পৰা মহা ধমনিৰ পৰা গোটেই শৰীৰত গ'ল মহাখীৰ তেজ আকৌ উভতাই লৈ আহিলে ক্ৰুম ধুনিৰ পৰা আকৌ হা হোৱালৈ গুচি গ'ল ডিট ইজ দা পিকচাৰ ডেট কেন বি আই বিন এক্সপ্লেইন ইউ মই তোমাক এক্সপ্লেইন কৰি দিছোঁ এইটো ঠিক আছে চোৱা কিন্তু মেৰুদণ্ডী প্ৰাণীৰ ক্ষেত্ৰত তেজ চলাচল সম্পূৰ্ণ চক্ৰ এটা পূৰণ কৰিবলৈ সৃদযন্ত্ৰ দুবাৰ মাজে তেজ পৰিৱৰ্তন হ'ব লাগে এনে প্ৰক্ৰিয়াত দ্বৈত চাৰ্কুলেশ্যন ডাবুল চাৰ্কুলেশ্যন এটা দ্বৈত পৰিবহণ এটা বোলে মাছে কিহৰ কোৱাত ফুল অৰ্থাৎ গিলৰ সোৱাদ কি কৰে নিজৰ কি কৰে কি কৰে কি কৰে কি কৰে উশাহ নিশা লয় ঔ বেঙা চ' আচাৰ এটা গোটালি ভিতৰত যথেষ্ট অক্সিজনৰ পৰিমাণ যোগান ধৰিব পাৰে ইম্পৰ্টেণ্ট লাইনছ হয় কিছুমান ইম্পৰ্টেণ্ট লাইনছ নেক্সট হোৱা অতিৰিক্ত জ্ঞান কিয় এৰি দিম কাৰণ কৈছোঁ ইয়াৰ পৰা দিয়ক বাই ব্লাড প্ৰেছাৰ চোৱা ব্লাড প্ৰেছাৰনো কি কাৰণ তোমালোকৰ যিখিনি ব্লাড কেপিলেৰিজ আছে অৰ্থাৎ তোমালোকৰ ধমনী আছে সেইবিলাকত যেতিয়া তোমালোকে কি কৰা হয় তাৰ যিটো প্ৰেছাৰ হয় তাকে কি বোলে ব্লাড প্ৰেছাৰ কোৱাচোন তেজৰ ৰক্ত নালিকা বেৰৰ বিপৰীত জোখৰ শক্তিক ৰক্তচাপ বুলি কোৱা হয় ৰক্তচাপ ক'লে মৰ ৰখিব লাগিব নীলৰ সংকোচৰ সময়ত ধমনিৰ ভিতৰত প্ৰয়োগ হোৱা চাপক ষ্টিলচাপ ষ্টাইষ্টলিক প্ৰেছাৰ নীলৰ শিথিল হোৱা অৱস্থা ডলিক প্রেসার সাধারণ সাধারণিক সাপর মাত্রা এশ বিশ এম জি আর ডায়োমেট্রিক সাপর এত্রা আশি এম এমএএএচ জি রক্ত জোখা যন্ত্রটক স্পাইগোমিটার এইটুহে মেইন লাইন বাকিখিনালে বারো মেইন লাইনস আই কেন ইট লাইন ফর ইউ দেওয়া ব্লাড বুলি কোৱা হয় ঠিক আছে ছিষ্টলিক চাপ বুলি কয় ডায়েষ্টলিক চাপ বুলি কয় মই ৰাখিবা এইখিনি সাধাৰণতে কি হয় চিষ্টলিক চাপৰ মাত্ৰ এশ বিছ এম এছ জি আৰু এইটো আশী এম এচ জি থাকে তাক স্পাইগ'মিটাৰ বুলি কয় যণ্ড্ৰটোৰ নাম ঠিক আছে ঠিক আছে আৰু বেলেগ একো নাই চোৱা উক্ত ৰক্তচাপৰ হাইপাৰ টেনশ্যন বুলিও কোৱা হয় উক্ত ৰক্তচাপক কি বুলি কয় হাইপাৰ টেনশ্যন বুলিও কোৱা হয় পঢ়িলৰ পৰা এন চি আৰ টিৰ পৰা মই তাকো দেখাই দিছোঁ থেংক ইউ এভৰি ওৱান তোমালোকে সকলোকে থেংক ইউ জনাইছোঁ হয়তো এই লেকচাৰটো অলপ ডাঙৰ হৈ গৈছে কাৰণ কনচেপচুলৰ কিছুমান কথা আছিলে সেই কথাখিনিও তোমালোকক ক'লোঁ ষ্টিল তোমালোকে কি কৰা নোটছৰ কাৰণে তোমালোকে খুজি থাকা সেইটো বেয়া কথা এনজয় দ্য লেকচাৰ লেকচাৰটো চোৱা আৰু তাৰ উপৰিও তোমালোকে মই পঢ়াই দিয়াৰ উপৰিও তোমালোকে কি কৰিব লাগিব তো তোমাকে যেন বেড়ে পড়ি না যেন তোমার পেজ যায় তোমাকে গম পাই যাবা কোনটো পেজত কি কি বস্তু আসে এতিয়া যে মই খুঁজি দো রক্ত জোখা বা ব্লাড প্রেসার জোখা যন্ত্ৰৰ নাম কি স্পাইকো স্পেগামিটার আসে হয় নয় সেই ধৰণৰ কথাবিল তোমাল মনত থাকি যাব লাগিব ঠিক আছে আৰু ভয় খাবলগীয়া একো নাই মই বুঝলো অলপ তোমাদের ডিমটিভেটে করো কারণ মটিভেটে সবাই কৰে হয় না ডিমোটিভেট সো সোমিল্ডে জল্ নেক্সট লেকচার কে লিয়ে জয় হিন্দ